অকল তোমালোকৰ কাৰণে আমাৰ অসমৰ আমাৰ আটাইৰে মৰমৰ জুবিন গাৰ্গ তোমালোকৰ মাজত উপস্থিত হৈছে। এটি জাপিৰে জুবিন গাৰ্গক আমাৰ মহাবিদ্যালয়ৰ আদৰণি জনাব। এখনি শৰাইৰে জুবিন গাৰ্গক আমাৰ মাজলৈ আদৰণি জনাব। এটি পৰম্পৰাগত
গামোচাৰে আমাৰ মাজলে আদৰণি জনাব আমাৰ মৰমৰ শিল্পী জুবিন দাক দিহিঙীয়া বাইদেউৱে। এইবাৰ এটা ফুলাম জাপিৰে তেখেতক আমাৰ মাজলে আদৰণি জনাব ভৱানী প্ৰসাদ শৰ্মা ডাঙৰীয়া। এইবাৰ ফুলৰ তৰাৰে জুবিন দাক শুভেচ্ছা জ্ঞাপন কৰিব বঙাইগাঁও মহাবিদ্যালয়ৰ ছাত্ৰ একতা সভাই। মই ছাত্ৰ একতা সভাৰ বিষয়ববীয়াসকলক জুবিন দাক আদৰণি জনাবলৈ অনুৰোধ জনাইছোঁ। আমাৰ ফালৰ পৰা আদৰণি জনাইছোঁ। ছাত্ৰ ছাত্ৰীসকলক মই অকণমান পিছৰ ফালে যাবলৈ অনুৰোধ জনাইছোঁ। আমাৰ শিক্ষক শিক্ষয়িত্ৰীসকলে একো দেখাই নাই তোমালোকৰ কাৰণে। মই ছাত্ৰ ছাত্ৰীসকলক অনুৰোধ জনাইছোঁ তোমালোকে যেন আমাৰ মঞ্চত প্ৰৱেশ নকৰা। মই ছাত্ৰ ছাত্ৰীসকলক মঞ্চত প্ৰৱেশ নকৰিবলৈ অনুৰোধ জনাইছোঁ। তোমালোকে অকণমান পিছফাললৈ যোৱা, গৈ পেলাই নিয়মানু বৰ্তিতাৰে এই অনুষ্ঠান উপভোগ কৰা। এতিয়া আমাৰ সম্বোধনা অনুষ্ঠান ইমানতে অন্ত পৰিছে। মই এইখিনিতে আমাৰ মহাবিদ্যালয়ৰ অধ্যক্ষ মহোদয়ক মাইক্ৰফোনটো আগবঢ়াই দিছোঁ। এতিয়া মই জুবিন দাক মই মাইক্ৰফোনটো আগবঢ়াই দিছোঁ, তেখেতে তোমালোকৰ লগত কথা পাতিব। সৰ্বপ্ৰথমে এই মহাবিদ্যালয়ৰ অধ্যক্ষ মহোদয় তথা শিক্ষাগুৰুসকল, শিক্ষক শিক্ষয়িত্ৰীসকল, সকলোকে আমাৰ নমস্কাৰ। সকলো ছাত্ৰ ছাত্ৰী গোটেই বঙাইগাঁও আৰু কোনোবা কোনোবাই আহিছে যদি সকলোকে আমাৰ মিছন চাইনা টিমটোৰ ফালৰ পৰা মই সমীৰে আপোনালোক সকলোকে বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ। থেংক ইউ। অসমৰ ইমূৰৰ পৰা সিমূৰলৈকে আমি এতিয়া কেৱল মিছন চাইনাৰ কথা ক'বৰ বাবে আৰু আপোনালোকক সকলোকে অহা 8 তাৰিখে নিমন্ত্ৰণ জনাবৰ বাবে আচলতে আপোনালোকৰ কাষলৈ এনেকৈ আহিছোঁ। ইয়ালৈ আহি প্ৰথমবাৰৰ বাবে কওঁ যে সকলো কলেজলৈ গ'লোঁ, মেক্সিমাম এতিয়া আপাৰ আছামৰ কলেজলৈ গ'লোঁ, আজি গোৱালপাৰাৰ পৰা আহিছোঁ, গোৱালপাৰা কলেজলৈ গ'লোঁ। ষ্টেজত অন্তত ইমান ধুনীয়াকৈ অৰ্গেনাইজ, এইটোৱে প্ৰথম। ষ্টেজত ইমান ধুনীয়াকৈ অৰ্গেনাইজ কৰিব গৈছোঁ, এইটোৱে প্ৰথম। ইমান ধুনীয়াকৈ যেতিয়া অৰ্গেনাইজ কৰিছে, যিসকল বাকী লোক আছে সকলোবিলাক নামি দিলে বেছি ধুনীয়াকৈ অৰ্গেনাইজ হৈ যাব। বাকী যিসকলে ইয়াত মিছন চাইনা টীমটোৰ বাহিৰে বাকী যিসকল আছে, নহ'লে মানে তেওঁলোকে হয়তো ইফালৰ পৰা দেখা নাইকিয়া কৰি আছে আৰু তেওঁলোকে বৰ আমনি পাইছে। চ' মিছন চাইনা টীমটোৰ বাহিৰে বাকী সকলো যদি নামি যায় তেতিয়াহে আমি ধুনীয়াকৈ আপোনালোকৰ লগত থাকিম। অহা 8 ছেপ্টেম্বৰ তাৰিখে অসমৰ সকলো ছবি গৃহত, বিশেষকৈ চলচ্চিত্ৰ গৃহত কি ৰিলিজ হ'ব, কি ৰিলিজ হ'ব, আলু কচু খাম, মিছন চাইনা চাম। মই ইয়ালৈ আহিয়ে শুনিলোঁ প্ৰথম, আলু কচু খাম, মিছন চাইনা চাম নেকি? আলু কচু খাম, বেলেগ দেখোন। চ' আমি আজি কেইবাটাও টেগ লৈ লৈ ঘূৰি ফুৰিছোঁ
আমি আসলে ডিব্রুগড় ইউনিভার্সিটি পালো এটা যে দৌড়ি দৌড়ি যাও আজি বঙাইগাঁও পালো বেলেগ এটা আ হয়ে আ মিশন চাইনাস আমার সো থ্যাংক ইউ সকলকে ইমান দিনেকৈ আদৰ সাদৰ কৰি সকলে মিশন চাইনা টিমটোক মিশন চাইনা সপোনটোক আৰু একেদৰে জুবিন গাৰ্গৰ আকৌ পঁচিছ বছৰৰ পাছৰ এই কামটোক সকলোৱে ইমান ধুনীয়াকৈ আদৰি লৈছে তাৰ বাবে বহুত বহুত ধন্যবাদ এইটো জুবিন গাৰ্গ যোৱা চাৰি বছৰৰ পৰিকল্পনা যোৱা চাৰি বছৰ তেওঁ এইটো সপোন লৈ তেওঁ বিভিন্ন কাম কৰি আছে আৰু যোৱা দুবছৰ ধৰি এখন চিনেমা শ্বুটিং কৰিছে নৰ্থ ইষ্টৰ বিশেষকৈ উত্তৰ পূৰ্বাঞ্চলৰ এনেকুৱা ধুনীয়া ধুনীয়া ঠাই নাইকিয়া যিবিলাক আপোনালোকে মাত্ৰ কেইটামান টকা দিলে চাবলৈ পাব চ' একেদিনাখনেই ডেৰ ঘণ্টাৰ ভিতৰত এঘণ্টা চল্লিছ মিনিটৰ এখন চিনেমাৰ বাবে যোৱা দুবছৰ ধৰি শ্বুটিং কৰিবলগীয়া হৈছে যোৱা দুবছৰ শ্বুটিং কৰাৰ পাছত শেষ হ'বলৈ লৈছে আৰু অহা আঠ তাৰিখে আমাৰ সকলোৰে মৰমৰ ডক্টৰ ভূপেন হাজৰিকাদেৱৰ জন্মদিনৰ দিনা এখন চিনেমা মুকলি কৰা হ'ব আপোনালোকে এঘণ্টা চল্লিছ মিনিট উলিয়াব পাৰিবনে জীৱনৰ এঘণ্টা চল্লিছ মিনিট সময় কিমানবাৰ উলিয়াব পাৰিব কিমানবাৰ চ' মই আশা কৰিম যে আপোনাৰ সকলোৱে প্ৰত্যেকেই এই চিনেমাখন যাতে এশবাৰকৈ চায় এতিয়া মই আশা কৰিম যে আপোনালোকে যদিহে চিনেমাখন চায় তেতিয়াহে আচলতে যোৱা চাৰি বছৰৰ কষ্ট দুবছৰৰ শ্বুটিঙৰ এইখিনি কথা আৰু এইখন চিনেমাৰ পাছত আকৌ এবাৰ জুবিন গাৰ্গে বেলেগ এখন চিনেমা বনাবলৈ তেতিয়া সাহস কৰিব পাৰিব নতুবা একেবাৰে সম্ভৱ নহ'ব যিহেতু এইখনেই হৈছে অসমৰ প্ৰথমখন বিগ বাজেট মুভি চ' এইখনত ইমান টকা খৰচ হৈ গ'ল এতিয়া এইখিনি পইচা যদি ঘূৰি নাহে চেচ আৰু তাৰো চিনেমা বনাব নোৱাৰিব চ' এইখন অতি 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 আগ্ৰহেৰে অতি মৰমেৰে যোৱা দুবছৰ জুবিন দাই আপোনালোকৰ আমন্ত্ৰণক্ৰমেই বিভিন্ন অনুষ্ঠানত বিভিন্ন মঞ্চে মঞ্চে গান গাই যিকেইটা পইচা পাইছে গোটেইকেইটা পইচাই এইখন চিনেমাত লগাই দিছে আৰু এইখন চিনেমা সেই পইচাখিনি যদিহে ঘূৰি নাহে তেতিয়াহ'লে আকৌ এখন চিনেমা কৰাৰ বাবে সাহস কৰাটো বৰ টান আৰু সেয়া সম্ভৱ কৰি তুলিব লাগিব আপোনালোকে সেইকাৰণে আমি লৈছোঁ যে মিছন চাইনা লগতে মিছন ছয় লাখ অসমত যোৱা ডিচেম্বৰ মাহৰ চেঞ্চাছলৈকে তিনি কোটি চৌৰাল্লিছ লাখ বিৰান্নব্বৈ হাজাৰ মানুহ আছে বুলি তাৰ ভিতৰত মাত্ৰ ছয় লাখ মানুহে যদি চিনেমাখন চায় তেনেহ'লে আমাৰ পইচা ঘূৰি আহিব আৰু আমি বিগ হিট হৈ যাম চ' মই আশা কৰিম যে আপোনালোকে ছয় লাখ মানুহৰ দায়িত্বটো ল'ব আপোনালোকে প্ৰত্যেকেই এশবাৰকৈ চিনেমাখন চাব ল'ৰাবিলাকে দহবাৰকৈ চিনেমাখন দহজনীৰ লগত চাব ছোৱালীবিলাকে দহবাৰকৈ দহটাৰ লগত চাব আৰু এইটো কোনো ওলোৱা নাইকিয়া দেই কোনো ওলোৱা নাইকিয়া কেৱল আমি আহি পেলাই আমাক ডাইৰেক্ট আমাক লৈ আহিছে আমি কৈছোঁ ষ্টেজলৈ যাওঁ তাৰপিছত কৈছে নহয় ষ্টেজলৈ নহয় প্ৰিন্সিপাল ছাৰৰ ৰুমলৈ যাব লাগে কিবা কথা আছে জুবিন দাৰ লগত আমাক বাহিৰত বহিব দিছে জুবিন দাক ভিতৰত লৈ গৈছে জুবিন দাক কৈছে যে অহা আঠ ছেপ্টেম্বৰ তাৰিখে বঙাইগাঁও কলেজখন বন্ধ থাকিব চ' যদিহে কোনোবা ছাত্ৰ ছাত্ৰীয়ে বিচাৰি আহিব বিচাৰে তেতিয়াহ'লে সকলো শিক্ষক শিক্ষয়িত্ৰী শিক্ষাগুৰুসকলে তোমালোকক পঢ়াবলৈ চিনেমা হললৈ যাব এইটো এইটো ফেচবুক বা ক'ৰবাত ক'ৰবাত ওলাই আছে যে অহা আঠ তাৰিখে মানে মই শুনিছোঁ এতিয়া বন্ধ বুলি এইটো মিছা কথা দেই এইটো ওলোৱা নাই এইটো এনেই ধেমালি ধেমালিতে কৰি থকা হৈছে আৰু এনেকুৱা ধৰণৰ ইমান আশ্বাস বিশ্বাসবিলাক দেখি পেলাই আচলতে আমাৰ বহুত সাহস আহিছে আমি ভাবিছোঁ যে অহা আঠ তাৰিখে চিনেমাখনৰ চাৰিখন দেৱাল থাকে নহয় চাৰিখন দেৱাল তো অসমৰ সকলো ছবিগৃহৰ চাৰিখন দেৱালৰ এখন দেৱাল ভাঙি যাব কিয়নো চব সোমাই ল'ব চ' মই এইখিনি সময়তে এখন চিনেমাৰ প্ৰথমবাৰৰ বাবে একেলগে মিলি প্ৰডিউচ কৰিবলৈ আগবঢ়া জুবিন গাৰ্গ আৰু গৰিমা শইকীয়া গাৰ্গ তেওঁলোক দুয়োগৰাকীয়ে মিলি প্ৰডিউচ কৰিছে মই কৈছোঁ যে যোৱা দুবছৰ জুবিন গাৰ্গে মঞ্চে মঞ্চে গান গাইছে পইচাখিনি আনি বুক দিছে বৈ ৰাতিটো হিচাপ কৰিছে পিছদিনা মিছন চাইনাত খৰচ কৰিছে চ' মই বৌক মাতিব কৈছোঁ গৰিমা বৌক চ' এইখন চিনেমা কৰিছে লগতে প্ৰস্তুত কৰিলে শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ আৰু প্ৰতিজন ছাত্ৰ ছাত্ৰীলৈ মোৰ মৰম আৰু শুভকামনা যাচিছোঁ প্ৰথমতে আৰু ইমানখিনি মৰম আৰু সঁহাৰি আমাক দিয়াৰ বাবে বহুত বহুত ধন্যবাদ এটা হাত চাপৰি আপোনালোকৰ নিজৰ কাৰণে থেংক ইউ ছ' মাচ আৰু ইমানখিনি সঁহাৰি দেখি আমি মই এতিয়া সম্পূৰ্ণ মোৰ বিশ্বাস হৈছে সাহস হৈছে যে গোটেই অসমত যিটো সমীৰে কৈছে আমাৰ মিছন চাৰে ছয় লাখ
গোটে অসম এফালে আৰু বঙাইগাঁৱৰ 50% অকলে আমি ইয়াত পাম বুলি মোৰ সম্পূৰ্ণ বিশ্বাস আছে। সকলোৱে কেইবাৰকৈ চায় সেইটো মই নাজানো, আপোনালোকে নিজেই হিচাপ এটা কৰি ল'ব। 50 বাৰ হওক, 100 বাৰ হওক, আৰু লগত 50 জন 100 জনকৈ লৈ গৈ কিন্তু চাব প্ৰতিবাৰে। ছেপ্টেম্বৰত আমাৰ বহুদিনীয়া এটা সপোন, বহু আশাৰ এক ফচল আহি আছে আপোনালোকৰ মাজলৈ। এতিয়া ছবিখন আমাৰ নহয়, এতিয়া আপোনালোকৰ মাজত এৰি দিছোঁ। সেই ছবিখনক আপোনালোকে মৰমেৰে আঁকোৱালি ল'ব লাগিব, নিজৰ ছবি বুলি ল'ব লাগিব, আৰু সেই ছবিখনৰ ফলাফলৰ ওপৰত নিৰ্ভৰ কৰিব আমাৰ এই 4 বছৰৰ কষ্ট, পৰিকল্পনা, কল্পনা, সপোন, আশা, গোটেই কথাবোৰ নিৰ্ভৰ কৰিব। তাৰ উপৰিও আমি ভাবিছোঁ, আমাৰ বিশ্বাস যে মিছন চাইনা এক মাৰ্গদৰ্শী হ'ব, যাৰ দ্বাৰা আমি বহুদিনীয়া এটা অন্ধবিশ্বাস বুলি মই কৈছোঁ, বহুদিনীয়া এটা বদনাম, অসমীয়া দৰ্শকৰ ওপৰত থকা এটা বদনাম ভাঙি ছিঙি সেইটো শেষ হৈ যাব, নিৰ্মূল হৈ যাব, যে অসমীয়া দৰ্শকে অসমীয়া ছবি ভাল নাপায় আৰু ঘৰলৈ গৈ ছবি নাচায় বুলি যিটো বিশ্বাস আছে, সেইটো মই ভাবোঁ এইবাৰ অসমীয়া দৰ্শকে সেইটো কৰি দেখাব যে নহয়, অসমীয়া দৰ্শকে অসমীয়া ছবি ভাল পায় আৰু অসমীয়া ছবি যিটো পৰ্যায়ত থাকিব লাগিছিল আজি 82 বছৰীয়া এই চিৰযুগমীয়া যাত্ৰাত, সেই পৰ্যায়লৈ অসমীয়া দৰ্শকে লৈ যাব আৰু মিছন চাইনা তাৰ বাট মাৰ্গদৰ্শী হ'ব। ধন্যবাদ, আপোনালোক সকলো আহিব, ছবি গৃহলৈ আহিব, ছবিখন চাব, আৰু আপোনালোক ৰৈ নাথাকিব কিন্তু, টিভিত আহিলে ঘৰত বহি আৰামত চাম বুলি। এতিয়াই ছবি গৃহলৈ যাব, যেতিয়া ৰিলিজ হয় 8 তাৰিখৰ পৰা, আৰু প্ৰথম দিনাই প্ৰথম দৰ্শনটো নাপালেও দ্বিতীয় দৰ্শনীলৈ যাব, তৃতীয় দৰ্শনীলৈ যাব, দ্বিতীয় দিনা যাব, তৃতীয় দিনা যাব, সদায় যাব। আৰু ছবিখন টিকেট কাটি নিজেই লগতে কেইবাজনো লৈ গৈ আনকো দেখুৱাব, নিজেও চাব। আপোনালোকৰ ফোনৰ লিষ্টত নিশ্চয় 500 কণ্টেক্ট নাম্বাৰ আছে, স্মাৰ্টফোনত 500 কণ্টেক্ট নাম্বাৰ নাথাকিলে কি কি লাভ হ'ব? তুমি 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 10 জনৰ লগত কাৰোবাক কাৰোবাক লৈ যাবলৈ কৈছা, এফালৰ পৰা এফালে যি চকু টিপি আছে, এফালৰ পৰা এফালে যি চকু টিপি আছে, তেতিয়াহ'লে কোনো চিন্তাই নাই। মই জানো এইফালৰ 10 জনে এইফালৰ 20 গৰাকীক লৈ যাব, কথাটো সঁচা তাৰমানে মই খুব ভাল সঁহাৰি লাগিছে। ধন্যবাদ, সকলোৱে আহিব সেয়া আশা কৰিছো। জুবিনে যিদৰে 25 বছৰীয়া যাত্ৰাত আপোনালোকৰ যিখিনি মৰম বুটলিবলৈ সক্ষম হৈছে, নিজৰ সংগীতেৰে যি দিবলৈ সক্ষম হৈছে তাক আঁকোৱালি লৈছে, ইমান দিনে মৰম দিছে, এতিয়া ছবিৰ যোগেৰে 25 বছৰৰ পিছত ছবিৰে আৰম্ভ কৰিব খুজিছে আন এক নতুন যাত্ৰা, আৰু মই ভাবোঁ, মোৰ বিশ্বাস আপোনালোকে সেই যাত্ৰাকো সফল কৰি তুলিব, সিমানেই মৰম দিব, আদৰ দিব, আৰু জুবিনৰ যি সপোন অসমীয়া ছবি নতুন এক গতি দিয়াৰ, সেই গতি আপোনালোক সহযাত্ৰী হ'ব। বহুত বহুত ধন্যবাদ, আৰু আপোনালোকৰ ওপৰত সাহস কৰি পুনৰ সেই আশা লৈ আমি আজি ইয়াৰ পৰা উভতি যাম, মিছন চাইনা বঙাইগাঁৱত ছুপাৰ হিট হ'ব। আমাৰ বাজেটটো বহুত ডাঙৰ এটা বাজেট আছে, বহু পইচা খৰচ কৰা হৈছে ইয়াত, বহুত টকা খৰচ হৈছে, গতিকে অলপো যদি ঘূৰি আহে ছবিখনৰ পৰা তেতিয়াহ'লে আমি ইয়াৰ পিছত আৰু এখন ছবি, আমাৰ আৰু 2খন ছবি পৰিকল্পনা কৰিয়েই থোৱা হৈছে, লগে লগে আৰম্ভ কৰিব পৰা যাব। পাইৰেচি ছাপৰ্ট নকৰিব, হললৈকে সকলোৱে নিজে ছবি চাব বুলি আশা কৰিলোঁ। ধন্যবাদ, ধন্যবাদ গৰিমা শইকীয়া। এতিয়া আমাৰ মহাবিদ্যালয়ৰ অধ্যক্ষ মহোদয়ে জুবিন গাৰ্গ আৰু তেওঁৰ দলটিক উদ্দেশ্যে দুআষাৰ ক'ব বুলি মই অনুৰোধ জনালোঁ। ধন্যবাদ, আজিৰ এই অনুষ্ঠানটিত আমাৰ মাজত আমাৰ সকলোৰে জনপ্ৰিয় গণশিল্পী বুলি ক'ব লাগিব জুবিন গাৰ্গ উপস্থিত হৈছে, আৰু তেখেতে এণ্টায়াৰ টীমক
আমি কলেজের তরফৰ পৰা আন্তৰিক স্বাগত জনাইছো যোৱা ডেৰ দুই বছৰ আগতে আমাৰ গোল্ডেন জুবলীত তেখেতে আহিছিলে আৰু তেখেতে টুইট কৰিছিলে যে আমাৰ ইয়াত আহি খুব ভাল পাইছে আৰু এতিয়াই কৈছে যে আমাৰ ইয়াত ল'ৰা ছোৱালী ডিচিপ্লিন আৰু এনেকুৱা ধুনীয়া পৰিৱেশ পোৱা নাই মই ইচ্ছা কৰি ভাল পাওঁ বুলি কৈছে আৰু মই আশা কৰিছোঁ আমাৰ কৰি যাতে আৰু বেছি ভাল পায় সেইটো মই আশা কৰিছোঁ আৰু তেখেতৰ বেয়া পোৱা কাম আমি কেতিয়াও নকৰোঁ আমাৰ ল'ৰা ছোৱালীয়ে অশেষ তেখেতক মৰম কৰে আৰু ভাল পায় যাৰ কাৰণে ৰাতিপুৱা নটা বজাৰ পৰা আপোনাৰ কাৰণে ৰখি ৰখি ভাত চাত খোৱা নাই আপোনাৰ কাৰণে ৰখি আছে গতিকে মই সকলো মোৰ মৰমৰ ছাত্ৰ ছাত্ৰী মোৰ শ্ৰদ্ধাৰ শিক্ষক শিক্ষয়িত্ৰীসকলক মই এই চেগতে সকলোৰে সমুখত মই ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু জুবিন গাৰ্গৰ যিবোৰ ফেন আছে মৃণাল অৰূপ আদি কৰি যিসকলে মোক ইয়াত ওতঃপ্ৰোতভাৱে জড়িত হৈ মোক যি সহায় কৰিছে তাৰ কাৰণে মই অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু যিসকল ৰাইজ আহি উপস্থিত হৈছে মোক বহুতে কৈছিলে যে অকল কলেজৰ ল'ৰা ছোৱালী আহিব লাগে বেলেগ নালাগে তেতিয়া মই ভাবিলোঁ এজন গণশিল্পীক দেখাৰ অধিকাৰ সকলোকে দিয়াটো ভাল কিন্তু গতিকে আমি ভাবোঁ আমাৰ এইখিনি এইকাৰণে বিশ্বাস আছে যে আমাৰ ল'ৰা ছোৱালী কেনেকৈ ডিচিপ্লিন মেইনটেইন কৰিব লাগে জানে আমি এইখিনি আমাৰ টিচাৰসকলে শিকাইছে আৰু মই আশা ৰাখোঁ আমাৰ আপোনাৰ এণ্টায়াৰ মিছন চাইনাৰ প্ৰজেক্টটো যাতে 100% ফুল প্ৰুফ এণ্ড ছাকচেছ হয় তাৰে ওচৰত ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ আপোনাৰ দীৰ্ঘায়ু কামনা কৰিছোঁ এণ্টায়াৰ টীমটোক দীৰ্ঘায়ু কামনা কৰিছোঁ যাতে আপোনালোকে সুস্থ সবলভাৱে এখন সুস্থ শিল্পী সমাজ গঢ়ি সকলোৱে একতাৰ দোলেৰে যাতে বান্ধিব পাৰে তাত মোৰ আশা থাকিল আৰু আপুনি কথা দিছে আমি সকলোকে এই চেগতে জনাওঁ অহা বছৰ জানুৱাৰী ফেব্ৰুৱাৰীত আমি ইণ্টাৰনেশ্যনেল ইউথ কনফাৰেন্স আমাৰ কলেজত দুইদিনীয়াকৈ পাতিম আৰু তেখেত আমাৰ ইয়াত গোটাই দুইদিনে তেখেতে আহিম বুলি আমাক কথা দিছে সেইকাৰণে বহুত দিনে মই ধন্যবাদ আৰু সকলোকে মই চিনেমাখন চোৱাৰ কাৰণে অনুৰোধ জনাইছোঁ আৰু যদি টিকেট পাওঁ ময়ো প্ৰথম দিনে চাম ধন্যবাদ ছাৰ আপোনাক ছাৰ বহুত বহুত ধন্যবাদ ইমান ধুনীয়াকৈ আপুনি কৈ দিয়াৰ বাবে আৰু আপোনাৰ ধন্যবাদটো আমি খুব ধন্যবাদ সূচকভাৱে লৈছোঁ অসমত এনেকুৱা ধৰণৰ কলেজ খুব কম দেখিছোঁ তো আমি আশা কৰিম যে আপোনালোকৰ শিক্ষক শিক্ষয়িত্ৰী আৰু ছাত্ৰ ছাত্ৰী একেদিনাই গোটেইখিনি সম্ভৱ নহ'ব কিন্তু ভাগ ভাগ কৰি লৈ পেলাই কিছুমান দায়িত্ব দি ভাগ ভাগ কৰি লৈ পেলাই যদি সকলোৱে একেলগে গৈ মিছন চাইনাখন চাই গৈ এদিন তেওঁ মোৰ বহুত ভাল লাগিব তো সকলোৱে এখন বাছ এৰেঞ্জ কৰিব সকলোৱে এখন বাছ এৰেঞ্জ কৰিব আৰু সেই বাছখনেৰে আমি গোটেইবিলাকে একেলগে মায়াপুৰী হললৈ যাম হয়নে হয় নাই তো মায়াপুৰী হললৈ গৈ সকলোৱে একেলগে চাম চাওঁনে নাচাম চামনে মই ভাবিম যে মায়াপুৰীৰ লগতে অভয়াপুৰীত যিটো জংকী টকিজ আছে তো নামটো জনা নাছিলোঁ মই জংকী টকিজ আছে চ' ইয়াত যিসকলে চাবলৈ অসুবিধা হয় মানে কাৰোবাক লৈ গ'লে মানে কোনোবাই দেখিব পাৰে যে জংকী টকিজলৈ গুচি গ'লোঁ তাতকৈ চালেই হয় মই ছাৰকো বহুত বহুত ধন্যবাদ কৰিছোঁ জনাইছোঁ সঁচাকৈ বঙাইগাঁও কলেজৰ যিসকল ছাত্ৰ ছাত্ৰী আছে খুব ডিচিপ্লিন ইমান ডিচিপ্লিনেৰী আছে কেৱল মঞ্চত উঠাৰ পিছত ডিচিপ্লিন হ'ব নাজানে বুলি মই গম পাইছোঁ আৰু চ' মঞ্চত থকাসকল ডিচিপ্লিন নহয় ৰাইট মই আশা কৰিম যে আপোনালোকে এইকেইটা দিন আলুৱে খাওক কচুৱে খাওক মুঠতে মিছন চাইনা চাবলৈ যাওক দেই চ' আমাৰ মিছন চাইনা এই সপোনটোৰ সৈতে বহুত কষ্ট জড়িত হৈ আছে মিছন চাইনা আপোনালোকে ডেফিনেটলি জুবিন গাৰ্গৰ কাৰণে চাবলৈ যাবই তাৰোপৰি ইমান ধুনীয়া এক্টৰ এক্ট্ৰেছ সকলোবিলাক আছে চাবলৈ যাব এণ্ড স্পেচিয়েলি আৰু এখেতে আছে সাত্যকী দিগম ভূঞা দিগম দা আছে দিগম দাই চিনেমাখনত বিৰাট ধুনীয়া গুৰুত্বপূৰ্ণ এটা কেৰেক্টাৰ কৰিছে চ' দিগম দাৰ কাৰণে এবাৰ
Bongaigaon. Are you ready? Are you ready? Woo! Hal hal. Ate ke jam na? Ma bhabi shu, aji ei muhurtor. Je ate ke moi wahon ki yar prasa. Hoto bhalo. Cinema khonar sniper jana sniper. Cinema khanat my sniper. So when you shoot, don't talk. My aha koilu je apnaluk sobai ahibo 8 tarikhe. Ar kenaroke jodi 8 9 10 11 12 tarikhe ek seat na pae. Guwahati rahi amar jogajog kor ami dekhu am apnalukok. Eitu amar kotha thakil. মোবাইলত পাইরেসি করে আর যদি আপনি ধরা দিব পারে আমাক পাঁচটা টিকট ফ্রি সো প্লিজ অ্যাভয়েড দ্য পাইরেসি ওকে বঙ্গাগাঁও কথা থাকিল নো পাইরেসি হাত দুখন উপরে উঠক মই এক দুই তিনি বলে গলে এটা চাপৰি দিব এক হাত উপরত কেবল এটা চাপৰি Anyway, this hand is for Bongaigaon. So, how come we are after the chain of 8, 9, 10, 11, 12, 13, 14, 15, 16, 17, 18, 19, 20, 21, 22, 23, 24, 25, 26, 27, 28, 29, 30, 31, 32, 33, 34, 35, 36, 37, 38, 39, 40, 41, 42, সমাহ আমি সকলে মিলি চাব লাগিব এই কারণে যেহেতু অসমীয়া সিনেমার প্রতি অসমীয়া মানুহর প্রতি অসমখনৰ প্রতি আমার মৰম আছে আৰু সেইবাবে এই অসমীয়া সিনেমাখন চাবলৈ গৈ গোটেই অসমীয়া সিনেমা ইন্ডাস্ট্রিটো বা এই উদ্যোগটোক উদ্যোগ এটা নাম দিবলৈ আমি চেষ্টা কৰিম যেহেতু 1935 চনত জয়মতী হল কিন্তু বহুত কিবা কিবি ভাজ বিভাগে আহিল কিন্তু আমি আশা কৰিছোঁ যে 2017 চনত অন্তত সেই সকলোবিলাক দিশ সলনি হব আৰু নতুন দিশ উন্মোচন হব হবনে আৰু সেই উন্মোচনৰ জাগৰণ হ'ব লাগিব বঙাইগাঁৱত হব অঁ তাই কৈছে যেতিয়া হ'ব আৰু চ' বহুত ভাল লাগিছে আচলতে সকলোৰে কাষলৈ আহি চ' মই ভাবোঁ যে বঙাইগাঁও কলেজত চাগে আজিয়ে প্ৰথমটো দিন ইমান দীঘলীয়াকৈ ক্লাছ চলি আছে হয়নে আৰু টিচাৰে পঢ়াইও থকা নাইকিয়া কিন্তু সকলোৱে পঢ়ি আছে হয়নে তো ইমান দীঘলীয়া ক্লাছ কৰাৰ বাবে থেংক ইউ চ' মাছ মই ভাবিম যে অসমৰ আটাইতকৈ ভাল ভাল ল'ৰা ছোৱালীবিলাক যাতে ইয়াৰ পৰাই ওলায় কাৰণ ইমান ইমান ৰাতিপুৱা 9টা বজাৰ পৰা ইমান সময়লৈকে পঢ়া শুনা কৰি থকা ল'ৰা ছোৱালী কলেজত খুব কম আছে অসমত আজি ফাৰ্ষ্ট লগ পালোঁ এইখিনিতে ত্ৰিদীপ লাহন আছে ত্ৰিদীপ ৰায়ে খুব ধুনীয়া কেৰেক্টাৰ এটা কৰিছে তোমালোকৰ প্ৰিন্সিপাল ছাৰে এটা ভাল কথা ক'লে
অহা আঠ তারিখে তেখেত নিজে সিনেমা হলত সিনেমা হল চাবল যাব। তার মানে কি? আমি কলেজত যদি স্যারে লগ পায় লগ পাই পেলে সোধে কোবরা মানে যদি দেখে স্যার আসলে ওলাই আইসো ক্লাস করবেন আপনার দেখি আমি পাই দিলে তো বিশাল চাইনাত মই আহি আছো স্পাইডার হই কর্নেল গোস্বামী হইতে মই হলো বম এক্সপার্ট কিন্তু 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 মই যদি ইয়াত যদি বম প্লান করো তেতিয়াহলে ফুটে বঙাইগাঁও কলেজত যেতিয়া সোমালোহি তেতিয়া গম পালো এই স্পাইডারে সঠিক ঠাইত আজি বোম দিছে এয়া আৰু সকলোকে থেংকস যে ৰাতিপুৱাৰ পৰা ৰৈ আছা কেৱল কাৰ বাবে মিছন চাইনা তো অহা আঠ তাৰিখে তোমালোকৰ মা দেউতা ককা আইতা জেঠাই জেঠু পেহা পেহী বাইদেউ ভিন্দ যিমান আছে সকলোকে লগত লৈ ডেইলি 10 টকা যাৰ ৰিচাৰ্জ লাগে মোবাইলত তেওঁলোককো 10টা SMS কৰি দিবা খালি বি কেয়াৰফুল কাৰো যাতে এগৰাকী নামত 5টা 5টা টিকেট ইছ্যু নহয় যাতে তো আজি বিৰাট ভাল লাগিছে আমাৰ মিছন চাইনা গোটেই টীম আহিছে আমি দুবছৰৰ পৰা শ্বুটিং কৰিছিলোঁ অসমৰ আটাইতকৈ স্বনাম ধন্য শিল্পী সকলোৱে হিয়া ৰামাথু জুবিন গাৰ্গৰ চিনেমা মিছন চাইনা তো সেই বিশেষ দিনটো আহি আছে 8 তাৰিখ তো মই এবাৰ সকলোকে এনেকৈ হাত উঠাব কওঁ দুইখন এতিয়া এনেকৈ জোকাৰক মিছন চাইনা মিছন চাইনা মিছন চাইনা থেংক ইউ সকলে মিলি তার মানে চাম ন ঠিক আছে তো মই আশা করিম যে সকলে মিলি খুব ভালক যাম খুব ভালক চাম আমি সকলে মিলি দৌড়ি দৌড়ি যাম ইমান বেছিকৈ পজিটিভিটি থাকিলে নিশ্চয় এখন চিনেমা নহয় গোটেই অসমখন সলনি হৈ পৰিব আৰু সেই সলনি কৰাৰ বাবে যি দায়িত্ব তোমালোকে লৈছা মই বৰ আগ্ৰহেৰে কৈছোঁ যে ইমান উদ্যম সকলোৰে থাকক আৰু এই উদ্যমেৰে আমাৰ জাতিটো সদায় ধুনীয়া হৈ থাকক আৰু এখন চিনেমাত মিছন চাইনা নামৰ চিনেমাখনত কি চিনেমাখনৰ নামটো কি তাই কৈছে মই হ'ম নতুন কইনা তো এখন চিনেমা প্রথমবার কারণে অভিনয় করেছে তিনগুলিয়ে দীপলীনা ডেকা ইয়াংকি বরাহর আর সিদ্ধার্থ নিপন গোস্বামী আরো তিনগুলিকে প্রথমবার তোমালে স্ক্রিনত দেখিবা সো সিদ্ধার্থ হয়েছে এখন সিনেমাত সিদ্ধার্থী আর সিদ্ধার্থ হয়েছে আমার সকলের মর্মর শিল্পী নিপন গোস্বামী ডাঙরিয়ার পুত্র সিদ্ধার্থে ফার্স্ট টাইম এখন অ্যাক্টিং করেছে আর খুব ভাল করেছে বঙ্গাইগাঁও কলেজ ভালে আছে মিশন চাইনা ইজ হিয়ার ফর ইউ সমীরটাই কইছে মই সিদ্ধার্থ বলে ক্যারেক্টার এটা করেছো মোর ক্যারেক্টারটু বক্সার এটার হয় আর মই কর্নেল গোস্বামী ডিকম আর স্পাইডার লগত একটা মিশনত যাও চাইনালে মোৰ চাইনা যোৱাৰ ৰাস্তাত মোৰ প্ৰেম হয় এইগৰাকী মোৰ সুন্দৰী প্ৰেমিকা ইয়াংকি পৰাশৰ ৰাগিনী বুলি কেৰেক্টাৰ এটা কৰিছে আজি তেখেতে কথা নকওঁ বুলি কৈছে ডিঙিটো বৰ বোলে ভাল নহয় আৰু সমীৰ দা বৰ ধুনীয়াকৈ আমাৰ ৰোমেঞ্চটো বঢ়াই দিছে এটা বৰ ধুনীয়া গান লিখি
তাহলে অন স্ক্রিন আমি প্রেম করব কিন্তু প্রেম করব কারণে গান তো লিখে দিয়েছি মই লিখে দিয়েছে সমীর আর গান তো কোন তো কোন তো কোন তো শালী বিলিকে ভাল পাওয়া নাই নাকি কি এমন ধুনিয়া ধুনিয়া শালী আছে মাত চান নাকি কি হল আরো জোর কি ছড়া কোরিয়া আরে সিদ্ধার্থে ফার্স্ট টাইম অ্যাক্টিং করেছে ছোৱালীবিলাকে যদি নাচায় তা মনটো বেয়া লাগিব নহয় মনটো বেয়া লাগিব মানে মই এৰিবই লাগিব এইটো কাম আৰু নহয় আমি অঁ তেতিয়াহ'লে চিয়াৰ না অলপমান তো 8 ছেপ্টেম্বৰত আহি আছে মিছন চাইনা মোৰ এটা ডাইলগ আছে চিনেমাখনত লাইফ ইজ আনপ্ৰেডিক্টেবল কাৰ লগত কেতিয়া কি হয় কোনেও নাজানে কিন্তু মই জানো 8 ছেপ্টেম্বৰত এই সকলৰ লাইফত কি হ'ব এই সকল মিছন চাইনা চাবলৈ চিনেমা গৃহত যাব হয় নে নহয় হাউচফুল কৰিব এই সকলে হয় নে নহয় তো দৌৰি দৌৰি যাম আৰু অলপ জোৰকে দৌৰি দৌৰি যাম মই গম পাইছো আমি দেৰিকৈ আহিলে লাঞ্চ চাঞ্চ কৰা নাই কিন্তু আৰু অলপ জোৰ লাগিব দৌৰি দৌৰি যাম Thank you, morning show some, matinee show some, evening show some, night show some, samay some, mission chayna some, hai na? Namaskar, Bangalo Mahavidyalaya! Namaskar, I'm Deepina Deka. Prathomote tumak dhonnobad koribo bisarisu sokoloke karon ami janibo parisu apnake bohut somoy pra opekkha kori ase amar babe প্ৰথমবাৰৰ বাবে দেখা পাব অসমীয়া চিনেমাত নোহোৱা বস্তু দেখা পাব আৰু আমি যিধৰণে প্ৰমোশ্যন কৰি আহিছোঁ সকলো কলেজত আপাৰ আছাম লোৱাৰ আছাম মিডিল আছাম ক'তো একো এৰা নাই তেনেকুৱা ধৰণৰ প্ৰচেষ্টা প্ৰথমবাৰৰ বাবে হৈছে আৰু যেতিয়া যেনেকৈ আমাৰ সমীৰ আৰু গৰিমা বৈ কৈছে আমাৰ চিনেমাখনত বহুত টকা খৰচ কৰিছে আৰু টকাখিনি অকল গান গাই গাই জুবিন দাই গান গাই গাই অকল চিনেমাখন প্ৰডিউচ কৰিছে আৰু সেইটো আচলতে আমি আগতে ভয় খাইছিলোঁ যে কি হ'ব কিবা আমি ৰিটাৰ্ণ পাম নে কিন্তু এতিয়া এতিয়া আপোনালোকৰ মৰমবিলাক দেখি ইমান মৰম ইমান ছাপৰ্ট দেখি সঁচাকৈ এনেকুৱা লাগিছে যে জুবিনে আচলতে ভুল কাম কৰা নাই হয় নহয় বাৰু ঠিক আছে তেতিয়াহ'লে 8 ছেপ্টেম্বৰ আমাৰ আহিবলগীয়া ছবি কি নাম ছবিখনৰ নামটো মিছন চাইনা ছবিখন আপোনালোকে চাব বুলি আশা কৰিছোঁ আৰু ইতিমধ্যে মোৰ আৰু জুবিন দাৰ এটা খুব ধুনীয়া গীত ৰিলিজ হৈছে দিন জ্বলে ৰাতি জ্বলে মই কৈছিলোঁ এই বুলি একো নকয় কিন্তু আপোনালোকৰ মৰম দেখিবলৈ কিবা ক'ব মন গৈছে মই বেছি কথা নকওঁ অবভিয়াছলি তাহাঁতে সবখিনি ক'লে আমি নতুন তিনিগৰাকী আমি ডেবিউ কৰি আছোঁ মই যেতিয়া ষ্টেজখনত সোমাইছোঁ এটা বস্তু খুবেই বেছি ভাল লাগিছে আপোনালোকৰ ক্ৰাউড আপোনালোকে আমাৰ কাৰণে ইমান দেৰি ৰখি আছে সেইটোতো অবভিয়াছলি 9টাৰ প্ৰায়ে থেংক ইউ ছ' মাছ দেই থেংক ইউ ছ' মাছ 9টা বজাৰ পৰা ৰাতিপুৱা ৰখি থকাটো ধেমালি কথা নকয় চিয়াৰ্ছ টু ইউ আৰ ইউ খালি এটা বস্তু খুবেই ভাল লাগিছে মই যেতিয়া ষ্টেজখন এণ্টাৰ কৰিছোঁ মই কৈ লওঁ মই কৈ লওঁ নে তোমালোকে ক'বা মই কৈ লওঁ ৰ'ব
ইতিমধ্যে যে নটা বজাৰ পৰা সকলো ৰৈ আছে আৰু সকলোকে ভাল লাগিছে আচলতে কেলে আপোনালোক সকলোৱে নটা বজাৰ পৰা ৰৈ আছে তিনিটা শুনক না মোৰ বিৰাট ভাল লাগিছে এবার ভাল লাগিছে যে সবাই নটা বজার পর রয়ে আছে কিন্তু মোট সবতকে বেশি বেশি ভাল লাগিছে এডুকেশন ডিপার্টমেন্টের বাইরে একটা লিপস্টিক আজ শেষ করে দিলে রয়ে রয়ে তো সবাই ইয়াতো আন্ধার আন্ধারতে রয়ে থাকার বাবে বহুত বহুত ধন্যবাদ ইমান বেশিকৈ মরম দিয়ার বাবে বহুত বহুত ধন্যবাদ মই আশা করিম যে প্রতিটা ডিপার্টমেন্টের হেড প্রতিটা ডিপার্টমেন্টের টিচারসকলে নিজের ডিপার্টমেন্টের ছাত্র ছাত্রীসলত যাব আর সকলে মিলি এখন সিনেমা চাব যে এই সিনেমা সকলে একলগে বহি অতি আনন্দ মনে খুব ধুনিয়া চাবেন যা চারি বছর ধরে যখন ব্যক্তি এখন সিনেমার স্ক্রিপ্ট লিখেছে সংলাপ লিখেছে মিউজিক করেছে অ্যান্ড এখন সিনেমার গীত গাইছে আর লিড ক্যারেক্টার অ্যাক্টিং করেছে প্লাস ডিরেকশন দিছে সেগুলি হয়েছে জুবিন গার্গ মানে রেডিওত আসিল সবাই মোক কয়ে থাকে যে কিয় এটা আক রেডিওলে মানে আপনার কিয় লগ নাপাও তো এটা সেইভাবে রেডিও এড়ি পেলাই কোথাও রেডিওর এড়ি আজি আসছো আপনার আহক একলগে মিশন চাইনা চাও ইয়াত থাকি তো মানে একবারে শেষ আমি খুব বেশি দেরি নকরো কাইলে আমার আরো প্রোগ্রাম আছে তো বেশি সময় আমি নল তো শেষত মাত্র সভা ভঙ্গ বলে কথাটা কই দিবর কারণে মানে জুবিন দাদা মাইক্রোফোন দিয়েছি